যুদ্ধৰ মাজত পবিত্ৰ ৰমজান মাহ কিদৰে পালন কৰিব ইউক্ৰেইনৰ ইছলাম ধৰ্মীয়ে? এফালে ধ্বংস হৈ পৰা ইউক্ৰেইন, আনফালে ইছলাম ধৰ্মীসকলৰ সন্মুখত ৰমজান মাহ। পবিত্ৰ ৰমজান মাহ কিদৰে কৰিব পালন? একাংশ ইছলাম ধৰ্মীয়ে আশ্ৰয় লৈছে অন্য দেশত, আৰু যিসকলে যুদ্ধজৰ্জৰ পৰিস্থিতিৰ মাজতো বসবাস কৰি আছে তেওঁলোকৰ সন্মুখত বৃহৎ প্ৰত্যাহ্বান। ইউক্ৰেইনৰ মুছলিম লীগৰ মুৰব্বীয়ে প্ৰকাশ কৰে যে ছাইৰেনৰ শব্দ শুনিলেই লুকাই থাকিব লাগে, নাজানো কাইলৈৰ দিনটোত কি লিখা আছে। যথেষ্ট চাপত আছো, তাৰ মাজতো চাৰ্নিভিছৰ ইছলামিক কেন্দ্ৰত থকা মুছলমানসকলৰ বাবে ইফতাৰৰ খাদ্যৰ যোগান ধৰা হ'ব। আমি সকলোবোৰ মিলাব লাগিব আৰু এনেদৰে মানসিক চাপ দূৰৈত ৰাখি ইছলাম ধৰ্মীয়ে ইউক্ৰেইনত পালন কৰাৰ বাবে আগবাঢ়িছে পবিত্ৰ ৰমজান মাহ। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8। যুদ্ধৰ মাজত পবিত্ৰ ৰমজান মাহ কিদৰে পালন কৰিব ইউক্ৰেইনৰ ইছলাম ধৰ্মীয়ে? এফালে ধ্বংস হৈ পৰা ইউক্ৰেইন, আনফালে ইছলাম ধৰ্মীসকলৰ সন্মুখত ৰমজান মাহ। পবিত্ৰ ৰমজান মাহ কিদৰে কৰিব পালন? একাংশ ইছলাম ধৰ্মীয়ে আশ্ৰয় লৈছে অন্য দেশত, আৰু যিসকলে যুদ্ধজৰ্জৰ পৰিস্থিতিৰ মাজতো বসবাস কৰি আছে তেওঁলোকৰ সন্মুখত বৃহৎ প্ৰত্যাহ্বান। ইউক্ৰেইনৰ মুছলিম লীগৰ মুৰব্বীয়ে প্ৰকাশ কৰে যে ছাইৰেনৰ শব্দ শুনিলেই লুকাই থাকিব লাগে, নাজানো কাইলৈৰ দিনটোত কি লিখা আছে। যথেষ্ট চাপত আছো, তাৰ মাজতো চাৰ্নিভিছৰ ইছলামিক কেন্দ্ৰত থকা মুছলমানসকলৰ বাবে ইফতাৰৰ খাদ্যৰ যোগান ধৰা হ'ব। আমি সকলোবোৰ মিলাব লাগিব আৰু এনেদৰে মানসিক চাপ দূৰৈত ৰাখি ইছলাম ধৰ্মীয়ে ইউক্ৰেইনত পালন কৰাৰ বাবে আগবাঢ়িছে পবিত্ৰ ৰমজান মাহ। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।